নাওখনৰ ফুটাটো। এদিন এজন নাৱৰ গৰাকীয়ে নিজৰ নাওখন ৰং কৰাৰ সিদ্ধান্ত ল'লে। গতিকে তেওঁ এজন ৰং কৰোতাক মাতি আনিলে আৰু ৰং কৰিবলৈ দিলে। গৰাকীয়ে কোৱা মতে ৰং কৰোতাজনে ৰঙা ৰং আনিলে আৰু নাওখনত ৰং কৰিবলৈ ধৰিলে। ৰং কৰি থাকোঁতে তেওঁ গম পালে যে নাওখনৰ তলফালে এঠাইত এটা ফুটা আছে। মানুহজনে সেয়া গম পাই ফুটাটো ঠিক কৰিবলৈ থিৰাং কৰিলে। ৰং কৰি শেষ কৰাৰ পিছত তেওঁ নাৱৰ গৰাকীৰ পৰা নিজৰ পাবলগীয়া টকাখিনি লৈ গ'লগৈ। পিছদিনা নাৱৰ গৰাকীজন ৰং কৰোতাজনৰ ওচৰলৈ আহিল আৰু তেওঁক এখন চেক দিলে। তাত থকা টকাৰ পৰিমাণ ৰং কৰোতাজনে পাবলগীয়া টকাতকৈ বহু বেছি আছে। এই কামত আচৰিত হৈ ৰং কৰোতাজনে ক'লে, আপুনি ইতিমধ্যে নাওখন ৰং কৰাৰ বাবদ মোৰ পাবলগীয়াখিনি দিছেই। নাৱৰ গৰাকীয়ে ক'লে, অঁ দিছোঁ, এইখিনি টকা ৰং কৰাৰ বাবে নহয়, এইখিনি নাৱত থকা ফুটাটো ঠিক কৰাৰ বাবে। ৰং কৰোতাজনে ক'লে, কিন্তু সেয়াটো একেবাৰে সৰু কাম আছিল, ইমান সৰু কামৰ বাবে ইমানবোৰ টকা পইচা কিয় দিছে? গৰাকী ক'লে, বন্ধু তুমি বুজি পোৱা নাই, কি হ'ল কৈছোঁ ৰ'ব। যেতিয়া মই তোমাক নাওখন ৰং কৰিবলৈ ক'লোঁ তেতিয়া ফুটাটোৰ কথা তোমাক ক'বলৈ পাহৰি গ'লোঁ। নাওখনৰ ৰং শুকোৱাৰ পিছত মই নজনাকৈ মোৰ ল'ৰা ছোৱালীহালে নাওখন লৈ মাছ মাৰিবলৈ গ'ল। মই সেই সময়ত ঘৰত নাছিলোঁ আৰু সিহঁতে নাওখনত ফুটা আছে বুলি নাজানিছিল। যেতিয়া ঘৰলৈ ঘূৰি আহি মই সিহঁতে নাওখন লৈ যোৱা বুলি গম পালোঁ তেতিয়া মই চিন্তাতে কি কৰিম কি নকৰিম ধৰিব নোৱাৰা হ'লোঁ। সিহঁতক মই ফুটাটোৰ কথা কোৱা নাছিলোঁ আৰু তোমাকো সেয়া ঠিক কৰিবলৈ কোৱা নাছিলোঁ। অলপ পিছত সিহঁতক নিৰাপদে ঘূৰি অহা দেখি মই কিমান সকাহ পাইছিলোঁ ভাবি চোৱাচোন। সিহঁত অহাৰ পিছত মই নাওখনত উঠিলোঁ আৰু ফুটাটো চালোঁগৈ। মই দেখি আচৰিত হৈছিলোঁ যে মই নোকোৱাকৈও তুমি ফুটাটো ঠিক ঠাক কৰি পেলাইছিলা। তুমি কি কৰিলা বুজি পাইছানে? তুমি মোৰ সন্তানৰ জীৱন বচালা। মোৰ যিমান টকা পইচা আছে সিমান দিলেও তোমাৰ এই সৰু বুলি কোৱা কামটোৰ মূল্য মই দিব নোৱাৰিম।